দৰঙৰ বান পৰিস্থিতি অপৰিৱৰ্তিত, নতুন নতুন অঞ্চল প্লাবিত, মঙ্গলদৈত বানত ক্ষতিগ্ৰস্ত লোকৰ মাজত হাহাকাৰ, নিৰাপদ আৰু ওখ স্থান বিচাৰি বৰ্ণাঢ্যৰ মাজত হাহাকাৰ, বানপানীত বাটপথ বুৰি যোৱাৰ ফলত পৰ্যাপ্ত সাহায্য প্ৰদানত ব্যৰ্থ প্ৰশাসন আৰু ফলত ক্ষুব্ধ হৈছে জনতা, সকলো হেৰুৱাই ক্ষোভত ভাগি পৰিছে বানপীড়িত লোক। 2004 চনৰ পাছত পাথৰীঘাটত এনে পৰিস্থিতিৰ সন্মুখীন হৈছে বৃহত্তৰ অঞ্চলৰ ৰাইজ। চৰকাৰক ব্যৱস্থা গ্ৰহণৰ আহ্বান জনাইছে বানপীড়িতসকলে। দেখা পালোঁ প্ৰথম হ'ল 2000 চনত মথাউৰি ভাঙিলে, তেতিয়া মানে অলপ খুব হেৰি আছে। 2004 চনত ভাঙিলে, 4 চনত মই মোটামুটি এইটো বহুত ভয়ানক, মানে মানুহৰ এই ৰাস্তাৰে তেতিয়া ইমান হেৰি নাছিলে, কিন্তু এতিয়া এই মেইন পকী ৰাস্তাৰে এতিয়া একাধু মানুহ অহা যোৱা কৰিবৰ কাৰণে বহুত অসুবিধা হৈ গৈছে, আৰু গৰু ছাগলী এইবিলাক একো মানে হেৰি নাই, বাচি নাই, মানে বহুত হাহাকাৰ হৈছে। আৰু এই প্ৰশাসনক এইটোৱে অনুৰোধ জনাওঁ, যাতে তৎকালীনভাৱে কিবা এটা ব্যৱস্থা লওক, মানুহখিনি উপকাৰ হোৱাকৈ সেইটোৱে। আৰু দৰঙৰ লগত আমাৰ পশ্চিম অঞ্চলত যি শেহতীয়া বান পৰিস্থিতি অতিকৈ ভয়াৱহ, আচলতে কোনো এটা পৰিয়ালেই এই বান পৰিস্থিতিৰ পৰা নিস্তাৰ পোৱা নাই। প্ৰত্যেকৰে ঘৰৰ ভেটি পৰ্যন্ত তল গৈছে, পশুধন বিশেষকৈ গৰু ছাগলী হাঁহ পাৰ এইবিলাকৰ অৱস্থা একেবাৰে শোচনীয় হৈ পৰিছে। মানুহৰ অন্ততঃ ভাত ৰান্ধিবলৈ আজিৰ তাৰিখত কোনো কাৰণতে পাকঘৰটো ভালদৰে বাচি থকা নাই। মুঠৰ ওপৰত বান পৰিস্থিতিয়ে আমাক সকলোকে এনেকুৱাকৈ জুলুলা কৰিছে, আচলতে মানুহবিলাকে এতিয়া কি কৰিব কি নকৰিব, সময় গৈ আছে, ক্ৰমান্বয়ে পানী বাঢ়ি আহিছে। আমাৰ ওচৰৰে বৈ যোৱা নমৈ নদী ইতিমধ্যে কেইবা ঠাইতো মথাউৰি ছিগাৰ ফলত এনে এটা পৰিস্থিতি হৈছে, আৰু মথাউৰি ছিগাৰ কেইবাটাও আমি কাৰণ দেখা পাইছোঁ। বিশেষকৈ নদীৰ ভিতৰৰ পৰা অবৈধভাৱে যিসকলে মাটি কাটে, সেইসকলে মথাউৰিৰে ট্ৰেক্টৰ ডাম্পাৰ এইবিলাক সঘনাই অনা নিয়া কৰাৰ ফলতে মথাউৰিটো বেয়া হোৱা বুলি বিভিন্নজনে আমাক কয় বা আমিও উপলব্ধি কৰিছোঁ। আৰু অবৈধভাৱে সেই মাটি খননৰ কাৰণেই আজি আমাৰ এনে বৃহত্তৰ অঞ্চলে বান পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হৈছে। গতিকে আমি প্ৰশাসনকো আহ্বান জনাইছোঁ, বৰ্তমানলৈকে আমি প্ৰশাসনৰ তেখেতসকলৰ ইয়ালৈকে অহা দেখা নাই, এইটো পৰিৱেশৰ কাৰণে আহিব পৰা নাই, কিন্তু তৎকালীনভাৱে আমাৰ এইসকল মানুহক বা পশুধনৰ যি খাদ্য বস্তু লগতে মানুহক উদ্ধাৰ কাৰ্য তেখেতসকলে অতি সোনকালে কৰিব বুলি আমি আশা ৰাখিছোঁ। ইতিমধ্যে ৰাস্তা ঘাট সম্পূৰ্ণ ছিগি গৈ যোগাযোগ প্ৰায় ক্ষেত্ৰতে যোগাযোগ বিচ্ছিন্ন হৈছে, আমাৰ মোবাইল চোবাইল সকলো অফ হৈ আমি বাহিৰা পৃথিৱীৰ লগত বৰ্তমান আমাৰ যোগাযোগ বিচ্ছিন্ন হৈ আছে। আৰু পূৰ্বতকৈ যিটো হেৰি আছিলে মানে 2004। দৰঙৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মাৰ ৰিপৰ্ট, নিউজ দ আসাম।